শচীন্দ্ৰ কুমাৰ অধিকাৰীৰ কবিতা আইতাৰ লিপষ্টিক। আইতাৰ দুয়ো ওঠ ৰঙা টিক টিক, লগাই সদায় চাগে তেওঁ লিপষ্টিক। পিছে বাৰু ক'ত পায়, কোনে দিয়ে কিনি, মনে মনে আনি দিয়ে ককাই কিজানি। এই ভাবি কথাষাৰ সুধিলোহে গৈ, হাঁহি হাঁহি আইতাই ঢেক ঢেককৈ বঁটাটোৰ পৰা আনি তামোল এখনি খুন্দনাত সুমুৱাই দিলে চূণ সানি। তামোলৰ গুৰিখিনি মুখত ভৰাই আইতাই হাঁহি হাঁহি চেলেঙি লগাই পিক্কৰে ৰসখিনি দিলে উলিয়াই। দেখি মই হতবাক, কিনো কথা পায়, ৰঙা চিঙা পৰি গ'ল ওঠ আইতাৰ, লিপষ্টিকতকৈও চোন এই ৰং ছাৰ। আইতাই ক'লে, বোপা এই লিপষ্টিক, অসমীয়া নাম তাৰ তামোলৰ পিক।